বেছি ইমান মানে ভয় কৰিব নালাগে মেট্ৰিকৰ আগদিনাখন। আৰু আজি দিনটো বাৰু ভয় লাগে, বাৰু আজি দিন লাগিছে লাগিছে অলপ অলপ ভয় লাগিছে নাই অলপ অলপ হ'লো অলপ অলপ নমস্কাৰ বন্ধুসকল, মই আৰু মানুহজৰিকা আপোনালোকৰ সকলোকে আকৌ এবাৰ মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ অন্য এটা ভিডিঅ' আৰমাজ ব্লগ ইউটিউব চেনেললৈ। আজি হৈছে 16 ফেব্ৰুৱাৰী আৰু আজি লগতে আছে মেট্ৰিক পৰীক্ষা। আৰু যিসকলে মেট্ৰিক পৰীক্ষা দিব সকলোকে অল দ্য বেষ্ট, সকলোৱে ভালকৈ যাতে দিব মেট্ৰিক পৰীক্ষা। আৰু বেছি ইমান মানে ভয় কৰিব নালাগে মেট্ৰিকৰ আগদিনাখন। আৰু আজি দিনটো বাৰু ভয় লাগে, বাৰু আজি দিনটো মানে মেট্ৰিকৰ মানে এক্সাম দিয়া আগদিনা মানে এক্সাম দিয়া আগদিনাখন আৰু এক্সাম দিবলৈ মানে যিটো সময়ত যাব যিটো মুহূৰ্ত সেই মুহূৰ্তটোত মানে বহুত বেছি ভয় লাগে। মানে কেলৈ মই পাই থৈছোঁ, যোৱা বছৰ মই দিছিলোঁ আৰু আজি বহুত ঠাণ্ডা, সেয়া দেখিছে কলি পৰি আছে আৰু সকলোকে অল দ্য বেষ্ট। আৰু আজি বতৰটো হৈছে পূৰা ডাৱৰীয়া আৰু পূৰা ডাৱৰীয়া। এতিয়া 7:30 হ'ল, এতিয়া ষ্টুডেণ্ট দুজনমান গৈছে, সেইটো মানে বহুত ভয় ভয় গৈছে। আৰু আজি দিনটো মানে আপোনাৰ যিমান ৰাতিপুৱা আপুনি বাৰহাট কৰি যাওক, আজি দিনটোৱে ভয়তে বাৰহাট মানে ইমান হেৰি নহয়, মানে আপুনি দি আজি যিমান আপুনি বাৰহাট কৰি যাওক আজি দিনটোত মানে এই মেট্ৰিকৰ আগ মুহূৰ্তত, মেট্ৰিকলৈ যদি আগ মুহূৰ্তত আপুনি বাৰহাট এনেই ৰিভাইজ কৰিব পাৰে, এনেই ৰিভাইজ কৰিব পাৰে, কিন্তু আজি বাৰহাট আপোনাৰ একো নহয়। কিন্তু সেই বাৰহাট বহুত আগৰ পৰাই কৰি থাকিব লাগিব, বাৰহাট বহুত আগৰ পৰাই কৰি থাকিব লাগিব। এই কি হ'ল, এই কেলৈ চিঞৰিছ, কি জানো এইবোৰ এপ আনিছে নহয়, খোজকাঢ়ি খোজকাঢ়ি বোলে পইচা পায়, খোজকাঢ়ি পইচা পায়, খোজকাঢ়ি পইচা পায় বোলে। আৰু ই এবাৰ হাই ছেকেণ্ডেৰী দিছে দেই, ইয়াকো আপোনালোকে আশীৰ্বাদ কৰিব যাতে ই মানে কামিয়াব হ'ব পাৰে, যাতে ই মানে লাষ্ট কৰে, বহুত জোৰ লাষ্ট কৰে যে ভিডিঅ' বনালে। আৰু মোৰ কেমেৰা ভাল মানে বেছিভাগ কেমেৰামেন ইয়ে কৰি দিয়ে দেই, এইটো শ্বাহিদ, ইও বোলে ইউটিউব চেনেল এটা খুলিব শ্বাহিদ ব্লগ বুলি এটা। আৰু ই মানে এটা বহুত এনেকৈ খুব কথা কয়, কিন্তু কেমেৰাৰ আগত কিন্তু একো কথা ক'ব নোৱাৰে, এনেকৈ খুব কথা চিঞৰি থাকিব, কিন্তু এতিয়া চিঞৰিব নোৱাৰে, কেলে এতিয়া কেমেৰা দেখিছে ন, কেমেৰা প্ৰথম প্ৰথমটো চবেই ভয় কৰিব। ময়ো প্ৰথমে যাওঁ এতিয়া আমাৰ য'ত মই স্কুলত চেণ্টাৰ য'ত কৰিছিলে চেণ্টাৰলৈ যাম, তাতো চাওঁ ইয়াত স্কুল আছে। তো গাইস, একো দেখিয়ে পোৱা নাই আৰু এইখন মই যিখন চেণ্টাৰত দিছিলোঁ আৰ চি আগৰৱালা, ইয়াত আহি পাই গ'লোহি আৰু এতিয়া ভিডিঅ' নকৰোঁ, তাত গৈ লগ পাই আছোঁ। গাইছে আছোঁ এইখন, মই এইখন স্কুলতে এইখন স্কুলতে মানে মোৰ মেট্ৰিক পৰীক্ষা হৈছিলে, কিন্তু চেণ্টাৰ পৰিছিলে এইখন স্কুলত। আৰু এতিয়া চাওঁ, অকণমান আগলৈ গৈ চাওঁ, বহুত ভিৰ মাৰিছে, আমি দিয়া সময়তো এইটো এইটো অৱস্থাই আছিলে। ভয় লাগিছে নাই, ভয় ভয় নাই লগা, লাগিছে লাগিছে অলপ অলপ, এইটো এইটো সময়তে চবৰে ভয় লাগে, পঢ়ি আহিলে ভয় লাগিব, পঢ়ি আহিলে ভয় লাগিব, পঢ়ি অহা নাই নেকি, ভয় লাগিছে নাই, ভয় নাই লগা, অকণমান লগা নাই, আজি ইংলিছ আছে ন, আজি ইংলিছ আছে, কোন স্কুলৰ পৰা আহিছা, তো সেয়া চাব পাৰি, পূৰা ভিৰ মাৰিছে। আমি এখন গেটেদিয়ে সোমাই গৈছিলোঁ, ইয়াত দুই পাৰ আছে, এইফালে এখন আৰ চি আগৰৱালা, এইফালে এখন আৰ চি আগৰৱালা। তো গাইজ ইয়াত চাব পাৰে, এই যে এইখন মাজৰ যে যিখন মানে দৰ্জা, সেইখনৰ দৰ্জাখনৰ পোনে পোনে মই মানে পাইছিলোঁ, দৰ্জাখনৰ মানে যিখন মানে দৰ্জাখন খুলি দিলে মানে মোক আলিৰ পৰা মানে মানুহে দেখি আছিলে, আৰু সেইটো মানে বহুত মানে কি মুহূৰ্ত আছিলে সেইটো, আজি মানে এওঁলোকৰ আছে মানে যিসকলে ষ্টুডেণ্টে দিব আজি। গাইজ মানুহবোৰ সোমাইছে আৰু ল'ৰাবোৰ মানে এক্সাম ষ্টুডেণ্টখিনি, তো গাইজ এয়া চাব পাৰে মানে আমাৰ স্কুলৰ ষ্টুডেণ্টখিনি মানে ইমান মানে খুচ হৈ আহিছে, মানে ভয় লাগিছে নাই অলপ অলপ হ'ল অলপ হ'ল, মেট্ৰিক দিব হ'বতো, এনেই মানে এটা পূৰা খুচ হৈ আহিছে। A few moments later. আৰু গাইজ এইখন হৈছে আমাৰ ওচৰৰ এখন পাব্লিক স্কুলৰ, তাতো মানে ইয়াত মেট্ৰিক পৰীক্ষা হৈছে, ইয়ালৈও মানে আহিলোঁ মেট্ৰিক পৰীক্ষা মানে চাবলৈ। আৰু এতিয়া চাব পাৰে একদম কেনেকুৱা ভিৰ, এখন পাব্লিক স্কুল হয়। আৰু ইয়াত এনেই ভাইটি এটা দিছিলে চাবলৈ আহিলোঁ। A few moments later. তো এই ঘৰৰ ওচৰতে বিয়া হ'ব আৰু দেই, ঘৰৰ ওচৰতে বিয়া, তো গাইছ ইয়াত চাব পাৰে আমাৰ ঘৰৰ ওচৰতে মানে দাদা এজনৰ বিয়া, বিয়া ভিডিঅ' মানে আহিব অতি সোনকালে, আপোনালোকে চাব পাব। ইও পৰীক্ষা দিবতো এতিয়া ইয়াৰ ওচৰলৈ পাক আহিছোঁ,
Azad Din. A few moments later. Aru aji school pa ahiluge goi aru goi ahi mane eta alop mane ga tu dhum aji jehetu aji kubar hoy ha ki ka kiba kobo ni kon ama aita hoy dei amar nani ama aita hoy dei aita mane kena kon aji he mane mukha koise moi jite mane video bono mane teo mane ekdom pura gali pai thake he mane video bonua karone aru আজি শুকুবা এতিয়া মজিদ যাম মজিদৰ পিছত এঘৰত দাৱাত আছে ন এঘৰত দাৱাত আছে দাৱাতো খামগৈ গৈ তালে ভিডিঅ'টো গা চা ধুই মেলি আপোনালোকক লগ পাই আছোঁ এইয়া একদম ওলাই আহিলোঁ আৰু এতিয়া ভিডিঅ' চিডিঅ' নকৰোঁ একদম এতিয়া মজিদলৈ যাম মজিদৰ পৰা আহি দাৱাত আছে দাৱাত খামগৈ আৰু এতিয়া ভিডিঅ' চিডিঅ' নকৰোঁ দেই আপোনালোক লগ পাই আছোঁ মজিদৰ পৰা আহি দি নেক্সট ডে তো গাইছ আজি হৈছে নেক্সট মৰ্ণিং আৰু কালি ভালকৈ ভিডিঅ'টো নবনালোঁ আৰু নবনালোঁ কালি মানে শুকুৰবাৰ আছিলে জুম্মা বাৰো আছিলে লগতে কালি মই এজেগাত দাৱাতো আছিলে আৰু মোৰ ফ্ৰেণ্ড লগৰটোৱে মানে সুধিমগৈ বুলি কৈছিলে গৈ হাই ছেকেণ্ডেৰীত মানে গৈ গৈ সুধিম বুলি ভাবিছিলে ষ্টুডেণ্টখিনিক মানে কেনেকুৱা এক্সাম হ'ল কি কি এছে আহিছিলে কিন্তু মানে কাৰো মানে কিবা প্ৰব্লেমৰ কাৰণে সি মানে সুধিব নোৱাৰিলে আৰু ভিডিঅ'টো এনে কৰিম এতিয়া আৰু মোৰ ফ্ৰেণ্ড এজনে নতুনকৈ এটা ইউটিউব চেনেল খুলিছে চেনেলটো ডিচক্ৰিপশ্যনত থাকিব আপোনালোকে গৈ ছাবস্ক্ৰাইব কৰিব আৰু মোৰ চেনেলটো আপোনালোকে প্লিজ লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব কেলৈ চাওক এনেকুৱা এতিয়া যে পূজা এই কি কয় সৰস্বতী পূজা যেনেকৈ ভিডিঅ' বনালোঁ এনেকুৱা এনেকুৱা ভিডিঅ' এই চেনেলটোৰ যোগেদি আপোনালোকে পাব গতিকে আজি ভিডিঅ'টো আমি ইমানতে সামৰি মাৰিছোঁ যদি আপোনালোকে ভিডিঅ' চাই ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব ছাবস্ক্ৰাইব কৰিব নাপাহৰিব লগ পাম এটা নতুন ভিডিঅ'ৰ লগত নতুন জেগাৰ লগত পিল্লেন টাটা বাই বাই।